Hello guys, welcome to my YouTube channel. সকলোকে ইংৰাজী নতুন বৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ 2023 চনটো গ'ল এতিয়া আদৰি লওক 2024 চনটো তো আজি 2024 চনৰ 1 জানুৱাৰী তো আজি আমি মানে জানুৱাৰী হিচাপত এটা খানা খাম তো সেই খানাটোৰ না মানে কি হৈ আছে বলক মই দেখুৱাম তো গাইছ আমি খানা খাম ইয়াতে ইয়াতে ৰান্ধিবৰ কাৰণে সব যোগাৰ হৈ গৈছে মানে গোটেইখিনি হোৱা নাই ইয়াতে পানী গৰম হ'ব দিছে তো মানুহবোৰ আহিব বজাৰ কৰি আহিব তাৰপিছত আৰম্ভ হ'ব আমাৰ খানা আৰু কি হৈ থাকে মই দেখুৱাই থাকিম আপোনালোকে চাই থাকক তো গাইজ মানে ইয়াতে যে খানা হ'ব ইয়াতে পানী গৰম কৰি থৈছে খৰি চৰি আনি থৈ দিছে কিন্তু বজাৰ কৰি আহি পোৱা নাই কি ইহঁতে মানে ইহঁত দুটাই ইয়াতে বল খেলিও আছে আৰু ৰখিও আছে মানে মানে কুকুৰ চুকুৰ কিবা আহে নেকি ৰখিও আছে ইহঁতে তহঁতে ৰখি থাক দে বাই তো গাইজ ইয়াত বজাৰ কৰি আহি পালে কলপাত কিমান দেৰি মোক উঠো মোক উঠো খুচি চাহে তো এতিয়া চাহটো খাই লওঁ এইখিনি কি সেইখিনিও লগত মই গোন্ধটো পাইছো বাৰু এয়া হ'ল দালি কিবা ধুনীয়াকৈ লুকাই থৈ দিছে চাইছো বাৰু এয়া হ'ল চব্জি আমি এতিয়া ভাত খাম খানা খাম কংগন তো গাইজ মানে খাই মেলি ঘৰলৈ আহি গ'লোঁ সন্ধিয়াই হৈছে এতিয়া তো এইটো কাৰণে আৰু মই ভিডিঅ' বনাই নাথাকিলোঁ তাত তো এতিয়া আহিলোঁ ঘৰলৈ ভিডিঅ'টো আজি ইমানতে সমাপ্ত কৰিলোঁ নতুন ভিডিঅ' অতি সোনকালে আনিবলৈ চেষ্টা কৰিম নতুন বছৰত নতুন নতুন কাম কৰিবলৈ চেষ্টা কৰিম আপোনালোকৰ আশীৰ্বাদ লাগিব আশীৰ্বাদ কৰিব ছাপোৰ্ট কৰিব নতুন নতুন কাম কৰি যাবলৈ আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব